তোমালোকে কলা ধৰি লোৱা ছোৱালীখিনিয়ে যদি গায় আমাও বুলি ইমাও বুলি যদি কয় তেতিয়াহ'লে তোমালোকক বিচাৰিব হয়নে? ছোৱালীক বিচাৰিব হয়নে? ছোৱালী কোনে বিচাৰিব? আৰু মাক কোনে বিচাৰিব? ছোৱালী বিচাৰিব হয়নে? গতিকে ছোৱালীখিনিয়ে মাও ৱৰ্ড কৰিব লাগিব আৰু ল'ৰাখিনিয়ে চাও ৱৰ্ড কৰিব লাগিব, ইয়াত ৰাখিব লাগিব হ'লতো হা গানত একদম ভাল চিফাই ৰাখিব লাগিব, নহ'লে চব উঠা হৈ যাব, ল'ৰা ছোৱালী হৈ যাব, ছোৱালী ল'ৰা হৈ যাব। অ'কে, সেইটো সেইটো একদম মানে মাষ্ট ইম্পৰ্টেণ্ট, ধ্যান ৰাখিব। ঠিক আছে, থেংক ইউ বলা। তেতিয়াহ'লে আমি পৰাটো এবাৰ ইয়াতে কৰি যাম। অ'কে, তো ফাৰ্ষ্ট পৰাটো ফাৰ্ষ্ট ফাৰ্ষ্ট লাইন আছে চাও। তেতিয়াহ'লে কোনে গাব লাগিব? মাও গাব লাগিব। তাৰপিছত তলতো মাও বুলি আছে, তেতিয়াহ'লে ছোৱালী গাব লাগিব। তেতিয়াহ'লে মাও ফাৰ্ষ্ট লাইনটো গাব। Please subscribe our Tai Om channel.